Great. So first of all, we'd like to thank one and all present here today and grace this occasion of One World Media Global Reporting Summit. And we also like to extend our deepest gratitude to Celluloid, the film club of Bora College. And can we have a big round of applause to the amazing participation. And this is a very interesting and important event for us where we dive into impacting stories, you know, how we can empower storytellers, how we can empower podcasters, and how we can empower filmmakers to create stories that can actually impact. And today we have Biswajit with us, the maker of the film Caretakers. Can we have a big round of applause for him? And we also have Dulu, the main protagonist of this whole film, and his amazing work has always captivated us. And we'd like to take this opportunity from our end to felicitate him. And Dulu jodi apuni okoman monchole ahe ami anondito hom. Dhanyabad. And to felicitate, I would like to request Biswada to honor him with a fulam gamusa. Dhanyabad. গামোচাও থাকিল একদম সম্প্ৰীতিৰ এটা over to you, Dada. Okay. So you would like to sit here? Yeah. First of all, thank you for your patience and thank you Bora College, English Department, Celluloid Film Club for giving us this platform, this space for this event. This event is a part of the One World Media's Global Reporting Summit, and we are actually live all over the world right now. So we are going to start a small discussion with Dulu, who will tell us more about his conservation efforts and how he wants to take this forward in the future also. And I'm sure that after watching this film, you might be having some thoughts that you'd like to share and exchange. And so this is the space where we'll enjoy more conversations, meaningful and mindful. Thank you. So first we'd like to hear from Dulu himself, and Dulu jodi apuni akoman apuna ei jatratur bikhoye akoman kobo pare eta bhal lagibo. নমস্কাৰ প্ৰথমে মই বিবৰুৱা কলেজৰ সমূহ ছাত্ৰ ছাত্ৰীক লগতে শিক্ষক শিক্ষয়িত্ৰীসকলক মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো মোক এই মহান অনুষ্ঠানত আমন্ত্ৰিত কৰি আনাৰ বাবে আৰু বিশেষকৈ মই ধন্যবাদ দিছো আমাৰ বিশ্বজিত আৰু সুমিতক তেখেতসকলে মোক যে ভিডিঅ' কৰি আছে মই গমেই নাপাওঁ আচলতে ফিল্ডত মই যিখিনি কাম কৰোঁ হাতীৰ লগত যিখিনি সম্বন্ধ তেখেতসকলে মোৰ লগতে থাকে আৰু লগৰ হিচাপে মোক ঘূৰি আছিলে কিন্তু ভিডিঅ' কৰি যে ঘূৰি আছিলে মই ইমান জানা নাছিলোঁ জানিছোঁ এনে ভিডিঅ' কৰি আছে কিন্তু এটা ফিল্ম আকাৰে তোমালোকক দেখুৱাব পাৰিলে ভাল লাগিছে আৰু বিশেষকৈ মই প্ৰকৃতিৰ লগত সৰুৰ পৰাই জড়িত বুলি ক'লে ক'ব পাৰি কাৰণ মই ৰেস্কিউৰ লগত জড়িত মই ঢেৰ কাহানী হ'ব মই গোটেই দিনটো কৰি থাকিলেও শেষ নহ'ব আচলতে আৰু হাতীক মই খুবেই ভাল পাওঁ কাৰণ হাতী এতিয়া বহুত এটা মানে বিপন্ন প্ৰাণী হিচাপে পৰিগণিত হৈছে কাৰণ ব্ৰিটিছৰ সময়ত ব্ৰিটিছ শাসনকালত প্ৰায় 1 লাখৰো অধিক হাতী আছিলে এতিয়া মাত্ৰ 4,000তকৈ অলপহে মানহে বেছি কাৰণ হাতী বাঢ়ি যোৱা নাই হাতী দিনক দিনে কমি গৈছে আৰু 50 বছৰ পাছত 60 বছৰৰ পাছত হাতী হয়তো আমি দেখা নাপাম সেইকাৰণে হাতীৰ আমাৰ এই বায়'ডাইভাৰ্চিটি যিখিনি আমাক মানুহকে সহায় কৰি আছে কাৰণ তেওঁলোকৰ পৰা আমি অক্সিজেনটো পাই আছো কাৰণ হাতীয়ে যিবোৰ খাদ্য খায় বা হাতী এখন থাকিবলৈ যিখন জংঘল লাগে সেই জংঘল নোহোৱা হৈ গৈছে আজি কাৰ্বি আলঙত হওক জধে মধে ম্যাদী পট্টা দি দিয়াৰ কাৰণে
ভূমিপুত্ৰকটো ম্যাদী পট্টা দিবই লাগিব, কিন্তু যধে মধে দিয়াৰ কাৰণে সিহঁতৰ হেবিটেট সম্পূৰ্ণ লষ্ট হৈছে আৰু হাতী থাকিবলৈ তাৰ উপৰি চিকাৰী সমস্যা আছে। আগতেতো দাঁতৰ কাৰণে মাৰিছিলে, এতিয়া মাংসৰ কাৰণে মাৰে। আৰু হাতী মানে খুব মানে দুখ লগা পৰিস্থিতি হৈছে। চিকাৰী তাৰণাত কেনেকৈ দৌৰি ফুৰে, এটা ইমানকণ জেগাহে আছে, ওপৰৰ ফালেও পাহাৰৰ ওপৰৰ ফালেও জংঘলত যাব নোৱাৰে, চিকাৰী খেদি আহে, আমাৰ তলতো আহিব নোৱাৰে, আমি মানুহে খেদাই দিওঁ। মাত্ৰ এইকণ মানে আমাক মাৰিলেও মাৰক কাটিলেও কাটক বুলি কৈ আমাৰ জনাঞ্চলৰ কাষে কাষে হাতীবিলাক থাকিবলৈ লৈছে। আৰু তাৰ তাৰণাতে মই দেখিলোঁ যে হাতীক মৰম নকৰিলে, আমাক পৰোক্ষভাৱে ইমানকৈ আমাক দি আছে, আমি মানুহ জাতি, আমি জীৱশ্ৰেষ্ঠ বুলি কওঁ, আমি যদি হাতীক নিদিওঁ তেনেহ'লে আমাৰ ঘোৰ অন্যায় হ'ব। গতিকে আমি কি কৰিছোঁ, হাতীক মানে হাতী আচলতে গোটেই বছৰটোত একলগ হৈ নাথাকে, হয়তো থাকিব পাৰে 25টা 20টা তেনেকৈ 7টা 8টাকৈ, কিন্তু গোটেই বছৰটোত যেতিয়া আমি দেখোঁ টিভিত নিউজত দেখোঁ 300-400 জাক, সেইটো গোটেই বছৰটোত নাথাকে। নৱেম্বৰৰ এণ্ডৰ পৰা ডিচেম্বৰলৈকে একগোট হয়, কাৰণ যিবিলাক ধান খেতি কৰে জনাঞ্চলত, সেইবিলাক ধান খেতিৰ নেচাৰেলি হোৱা ঘাঁহ বুলি ভাবে, গ্ৰাছ বুলি ভাবে, সেইবিলাক খাবলৈ আহিলে আমাৰ মানুহে খেদি পঠায়, মাৰি দিয়ে। গতিকে সিহঁতেও সিহঁতৰ বলটো বান্ধি পেলাই, মানে একলগ হৈ পেলাই সিহঁতে আমাৰ জনাঞ্চলত মানে হিউমেড হেবিটেট এৰিয়াত খাবলৈ আহে, যাতে আমিও মানে এটা শক্তি লৈ যাওঁ, যাতে মানুহৰ লগত যুঁজিব পাৰোঁ। গতিকে মোৰ এটা কৌতূহল আছিলে, হাতীখিনি ক'ৰ পৰা আহে আৰু ক'লৈ যায়। মোৰ বিশেষকৈ মই ধন্যবাদ দিছোঁ মেঘনা ময়ূৰ হাজৰিকা, মোৰ পত্নী। তেখেতৰ ছাপোৰ্ট নোহোৱাহেঁতেন আজি মই 20 বছৰ যি মোৰ 25 বছৰ ধৰি কৰি আছোঁ, হয়তো বিয়া পতাৰ পাছত মই নোৱাৰিলোহেঁতেন, কিন্তু এতিয়া মই বেছিকৈহে সময় দিব পাৰিছোঁ। গতিকে মই ধন্যবাদ দিছোঁ মেঘনাক, আৰু ঘৰখনো বহুত ছাপোৰ্ট কৰিছে। যেতিয়া মই হাতীৰ পিছে পিছে উঠি গৈছিলোঁ পাহাৰৰ ওপৰৰ ফালে, তেতিয়া মই এটা GPS লৈ গৈছিলোঁ, আৰু হাতীখিনি ক'ত যায়, যে খেতিখিনি খাই পেলাই হাতীখিনি ক'ত গুচি যায়, আমিতো গোটেই বছৰ নেদেখোঁ। তেতিয়া মেঘনাক মোৰ লগত ল'লোঁ, আৰু বিশেষকৈ মই আমাৰ গুৱাহাটীৰে নৰ্থ গুৱাহাটীৰ প্ৰদীপ কুমাৰ ভূঞা খুৰা, তেখেতেও যথেষ্ট মানে এই ক্ষেত্ৰত তেখেতে মানে হাতীক খুবেই ভাল পায়, আৰু তেখেতে আগবঢ়াই নিছে হাতী বন্ধুটো। আৰু আমি পাহাৰ হাতীৰ পিছে পিছে প্ৰায় 200টা হাতীৰ পিছে পিছে আমি গুচি গ'লোঁ, আৰু হাতী গৈ পেলাই যেতিয়া জংঘলত 2 দিনমান একে জেগাত থাকে, তাৰপিছত আকৌ আগুৱাই যায়। আগুৱাই যাওঁতে 7টা 8টা হাতী ভাগ হৈ গৈ থাকে। তাৰপিছত আমি কাৰ্বি গাঁৱত থাকোঁ, ইখন কাৰ্বি গাঁৱৰ গাঁওবুঢ়াই ইখন গাঁওবুঢ়াক কৈ দিয়ে আমি গৈ আছোঁ বুলি, বা আমাক লগাই দিয়ে সিখন গাঁৱৰ মানুহ। আমি 3 ৰাতি 2 ৰাতি থাকি একে দেওথৰ যিটো গোলাঘাটত আমি নামিছোগৈ, পাহাৰে পাহাৰে গৈ আমাৰ 2 মাহ টাইম লাগিলে। আৰু সেই 2 মাহত গম পালোঁ যে হাতী জাকটো বিভক্ত হৈ যায়, মানে ছেপাৰেট হৈ যায়। আৰু কাৰণ ছেপাৰেট হয় এইটোৱে কাৰণ যে যদি 200-300 হাতী একেলগে থাকে তেনেহ'লে একে জেগাত খাদ্য ইমান নাপাব, গতিকে ভাগ ভাগ হৈ থাকে। আৰু যেতিয়া আমাৰ নৱেম্বৰ এণ্ডত যেতিয়া ধান পকিবৰ হয়, হাতীখিনি এটা জেগাত গোট খায়হি আৰু কলিং কৰি দিয়ে যে হাতীখিনি মানে ইটোক মাতি তেনেকৈ প্ৰায় 200-300 জাক একগোট হয়। আৰু 3টা জেগা আমি নটিফাই কৰিলোঁ, এটা হ'ল নৰ্থ ডিজু, এটা হ'ল ঢোল পাহাৰ, এটা হাতীখুলি। আৰু হাতীখুলিতে হাতীখিনি নামি আহি প্ৰায় 40,000 বিঘাৰ যি জনাঞ্চলত মানে কমিউনিটি লেণ্ড আছে, সেইবিলাকত গৈ পেলাই উপদ্ৰৱ কৰে, মানে সংঘাত কৰে। আৰু আমি দেখিলোঁ যে তাৰ সেই নামি অহা জেগাখিনিত প্ৰায় 200 বিঘা মাটি ধান খেতি কৰিবলৈ ৰাইজে বাদ দি দিছে। আৰু সেই মাটিটো আমি দেখিলোঁ যে ইয়াত যদি আমি ধান খেতি কৰি দিওঁ তেনেহ'লে দূৰৰ জনাঞ্চলত নাযাব। তে আমি গোটেই গাঁৱৰ মানুহৰ লগত কথা পাতিলোঁ, ৰংহাং হাতীখুলি গাঁৱৰ দীঘলী আছে নেকি বাৰু? ঠিক আছে, মানে হয় মই মানে তেতিয়া সেই মানুহখিনিক মই ধান খেতি কৰিবলৈ মাটিটো বিচাৰিলোঁ, তেতিয়া গাঁৱৰ মানুহখিনি একেমুখে না বুলি কৈ দিলে, আৰু আমাক গালি পাৰিলে যে তহঁতৰ মাটি লোৱা বুদ্ধি, আৰু এইখিনি মাটি তহঁতি খেতি কৰিব আহিছ, তাকো হাতীৰ কাৰণে ওলা বুলি কৈ পেলাই মানে খেদাই দিলে। তাৰপিছত আমি যেতিয়া আকৌ গ'লোঁ, সেইবাৰতো আমাক মানে বেয়াকৈ আমাক কৈছে। আৰু তেতিয়া আমি কি কৰিলোঁ, মেঘনাৰ লগত এনেকৈ নহ'ব, আমি আলোচনা কৰি মেঘনাক কৈছোঁ
তুমি মহিলাখিনিক লগ কৰা, ময়ো যাম লাগিলে। মহিলা ঘৰে ঘৰে গৈ পাকঘৰে গৈ পেলাই মহিলাখিনিক কৈছোঁ আমি এবাৰ খেতি কৰিম, হাতীখিনি আহি একে জেগাতে ৰ'ব আৰু খাই থাকিব। তেতিয়াই আমি মহিলাখিনিক লৈ পেলাই যেতিয়া আলোচনা কৰিলোঁ, 14খনমান মিটিং কৰিলোঁ। তাৰ পাছত এবাৰ আমাক খেতিটো কৰিব দিলে, তাকো দলিলত চহী কৰি পেলাই। দলিলত চহী এইটো কাৰণে মাৰিছোঁ যে যদি সিহঁতৰ মাটিখিনি লৈ লওঁ তেনেহ'লে আমাৰ ঘৰৰ যিমান ভেটি বাৰী সম্পত্তি আছে তেহেঁতে লিখি ল'ব। ব্লেংক পেপাৰত চহীটো মাৰি দিছোঁ। তাৰপিছত আমি হ'ব বুলিয়ে কৰিলোঁ। তাৰপিছত আমি খেতি কৰিলোঁ। খেতি কৰোঁতে গাঁৱৰ ৰাইজে মানে আমাক প্ৰথমতে সহযোগ কৰা নাছিলে, আৰু সহযোগ একেবাৰে কৰা নাছিলে। তাৰপিছত আমি হাজিৰা লগাই, তাৰপিছত প্ৰদীপ ভূঞা খুৰাৰ লগত আলোচনা কৰি হাজিৰা চাজিৰা লগাই কৰিছোঁ। তেতিয়া এজন মানুহ আহে আৰু খানা বনাই থাকোঁ তেওঁলোক দেখুৱাই তেতিয়া খানা খাবলৈ আহে। খানা খাওঁতে ব'ল আজি ৰুম, তেনেকৈ কৈ পেলাই গোটেই গাঁৱৰ মানুহ লাহে লাহে আহিব ধৰিলে। আহি যেতিয়া খেতি কৰিলে তাৰপিছত আমি টঙি বনালোঁ চাইডে। আমি 3 মাহ তাত যেতিয়া ধানখিনি পকিবলৈকে সময় লাগিব, নহ'লে হাতীখিনি আহি ধানখিনি খাই দিব। আমি তাত চ'লাৰ ফেঞ্চিং দি আমি 3 মাহ পহৰা দিওঁ। যেতিয়া প্ৰথম ধানখিনি পকিলে তেতিয়া আমাৰ চেলেঞ্জ এটা আছিলে যে 200জনীয়া জাক এটা যদি সোমাই যায় তেনেহ'লে এসপ্তাহত খেতিখিনি আদায় হৈ যাব। গতিকে আমি কি কৰিলোঁ, আমাৰ এই চ'লাৰ ফেঞ্চিং আৰু ভোটা চাকি দেখিছিলে আপোনালোকে, চাকিবিলাক আমি লাইনকৈ লগাইছোঁ যাতে মানুহ ৰৈ থকা নিচিনা। প্ৰায় 10 বিঘাকৈ আমি এৰিব ল'লোঁ। আৰু 10 বিঘা যেতিয়া খায়, হাতীয়ে খুৰ এডালে যেতিয়া ধানখিনি চুচি খায়, তাৰপিছত সেই তাঁৰডাল আৰু চাকিটো যেতিয়া পায়হি তেনে ৰৈ যায়। কৈছে এইখিনি আমি পাৰ হ'ব নোৱাৰিম। তাৰপিছত আকৌ তাৰ ৰুটখিনি মানে নৰাখিনি খাই তেহেঁতে ৰাতি 3টা বাজি যায়। আৰু হাতী চাইকলজিটো এনেকুৱা যে এই পাহাৰৰ পৰা যদি নামি বহুত দূৰলৈ যাব বিচাৰে, কিন্তু যদি ৰাতি 11টা বজালৈকে আমি ৰখাই দিছোঁ, 11টা বজালৈকে যদি ৰখাই দিছোঁ তেনেহ'লে আৰু নাযায়। আমি তেনেকৈ কৰি তেহেঁতে সদায় কেঞ্চেল কৰে, মানে আজি খাবলৈ পালোঁ নহয় কাইলৈ যাম আৰু। তাৰপিছত আৰু কি কৰে, আমি কাইলৈও আকৌ নেক্সট দিনাখন আমি 10-12 বিঘা এৰি দিওঁ। আকৌ তেহেঁতে খাই দেখে 3টা বাজিলে আৰু যাবলৈ সময় নাই, আকৌ সেইটো কেঞ্চেল কৰে তেহেঁতে আৰু দূৰত যাবলৈ। তাৰমানে আমি 1 মাহ এটা জেগাতে 300 হাতী ৰখাবলৈ সক্ষম হ'লোঁ আজি 5 বছৰ ধৰি পেলাই। সেই য'ত মানে চাপানলা যিটো অঞ্চলত আগতে ৰাতি শুবই নোৱাৰে, মানে টঙি ঘৰত উজাগৰে কটায়, কিমান ডাঙৰ গছ জ্বলাই, মানে ফায়াৰউডবিলাক জ্বলাই, মানে আৰু টৰ্চৰ বেটেৰী বা অসুখ অশান্তি হৈ যায়, টোপনি ক্ষতি 3-4 মাহ কৰিব লাগে। কিন্তু এতিয়া হাতীখিনি কমপ্লিটলি নোযোৱাই হৈ থাকিলে। আৰু যেতিয়া সেই ৰাইজে মানে আমি হাতীখিনিক ধান খুৱাই থাকোঁ, চিঞৰ বাখৰ কৰি যেতিয়া খাই থাকে, দূৰৰ জনাঞ্চলৰ মানুহে হাতীখিনি ইমান চিঞৰ বাখৰ কৰে কিন্তু আমাৰ ইয়াত খেতি খাবলৈ কিয় নাহে। তাৰপিছত লাহে লাহে চবেই চাবলৈ আহিলে। আৰু এতিয়া এটা ভাল লগা বিষয় যে তেওঁলোকে এতিয়া নিজে সহযোগ কৰে, আৰু যিবিলাক ধানৰ খেতি আৰু ট্ৰেক্টৰৰ যিবিলাক মানে ড্ৰাইভাৰ নিজে গৈ পেলাই খানা দি থৈ আহে, আৰু খেতিৰ যিবিলাক ধানৰ কঠীয়া সেইবিলাকো আমালৈ দিবলৈ আৰম্ভ কৰিছে। তেনেহ'লে সেই হাতীখিনি যেতিয়া 1 মাহ ৰৈ যায় আৰু দূৰৰ জনাঞ্চলত যেতিয়া 40,000 বিঘা মানত যোৱা বাদ দি দিয়ে, তেনেহ'লে আপোনালোকে ভাবক কিমান ৰাইজে সকাহ পালে আৰু সুন্দৰকৈ ঘৰলৈ চপাব পাৰিলে। সেইটো চাওক, হাতীখিনিয়েও জানে যে আমাৰ কাৰণে এইখিনি খেতি কৰিছে, আৰু হাতীখিনিয়ে সুন্দৰকৈ তেহেঁতে একচেপ্ট কৰিছে, আৰু হাতীয়েও কনফ্লিক্ট নিদিয়ে। আৰু হাতীক যদি আমি মৰম কৰোঁ তাৰ প্ৰত্যুত্তৰ কিন্তু হাতীয়ে বন্ধুত্বতাৰে দিব, হাতী কেতিয়াও শত্ৰু নহয়। ঠিক আছে, আৰু বহুত থাকিলে আৰু কম পাছত। Thank you, Dada. Brother, if you have to summarize the fact what he has been saying all this time is the fact that যদি আমি প্রকৃতিক, if we show respect and love to nature, then nature will reciprocate. The harmony is already there, but it's just that with time we have engrossed ourselves so much into the tangible and the materialistic needs and want that we have somehow disconnected and disassociated ourselves from nature. Thank you, Dada. মোৰ যিখিনি প্ৰশ্ন সুধিবলগীয়া আছিলে তাৰ বেছিভাগ উত্তৰ আপুনি অলৰেডি দিয়ে দিছে। পিছে we'd like to know from you, Biswajit, that how did you, Before that, I'd like to address the online audience because they are from all over the world and don't understand Assamese. So
I'd like to tell that Duluda has in detail talked about his efforts, which is also there in the film to some extent. He has just taken it forward from the film and told us in detail about how he started the initiative and how he loves elephants and how he went to each and every location and he made some GPS points so that he knows exactly where the elephants are coming, and that's how he decided where the place is going to be where he can grow paddy for the elephants. So that's in short and what he has said just now. So yeah, to Argho. And I just like to add one more thing that I have felt while watching the film is the fact that in the film, Bayata khub dhunia kotha koi je hatiyo honghat nibisare, you know, and I've always felt that conflict is a very negative term. There is interaction that has become negative over the years because of certain mistakes that we as humans have committed, and it feels so good to see how you have also appreciated the fact that her presence in your life has actually empowered you to take this forward. So moving on to Biswajit, would like to know from you, how did you come to know about this story, and what prompted you to take up this story as a documentary film? Actually, the story goes back to almost 1.5 years ago. Me and some of my friends who belong to the Ongo Art Collective, we thought that we should do something about the human-elephant conflict, and through different mediums. I'm a filmmaker; they're artists, and so we decided that we should go to each and every conflict area and do some research. So that's where the process started. We went to different areas of Rani, Patgaon, Nalapara, Rani Reserve Forest, interior villages in Rani Reserve Forest, where there is immense, human-elephant conflict. And so the journey started from there actually. And then when I came back, then I started looking for, people who might be working towards this particular problem, and, if any solution is being offered or not. That's how I came across Hati Bondhu and Duluda. And then I called him, and then he said that, yeah, please come. I'm here for you. And he was so friendly, and so immediately we went, me and Sumit is also here. So we both went together, and both of us, we started talking to him about his efforts, and then we decided that this is a film which must be made. And because the efforts, they started in Nagaon and now has extended to Thuramuk in Golaghat district. So we thought that maybe from here, the effort, this initiative can go to other places as well. So if this film can be made and can be shown in different other villages of human-elephant conflict, maybe this particular solution people can think about. So that was the main purpose of making this film, actually. Yeah. And as the summit also talks about that solution-based, storytelling. So that I would like to know from you another thing. And would also like to tell you all that the space would be open for everyone out here who can have any kind of thoughts and question to share. Can ask Duluda or Biswajit anything around conservation or filmmaking. But before heading to that part, I'd just like to ask you one question that I have in my mind. Pradeep Kumar sir has very, he has mentioned that it's a Herculean task, to convince people. And we saw interviews of a mother, coming to you and sharing the story of how her son was killed by an elephant. Yeah. Her nephew was killed by an elephant. Similarly, like you mentioned, in today's time, land is something no one wished to, give up. আৰু তেনুকা ধৰ সময়ত ইমান খাল মানুহ আপোনাৰ কাষ চাপি আহিছে নিজৰ মাটি লৈ, আৰু কোনোবাই নিজৰ সন্তান হেৰুৱাইছে, তেওঁলোকক আপোনালোকে কেনেকৈ কনভিন্স কৰিলে, সেইটো বিষয়ে যদি অকমান কয়। আচলতে ভয়ো খাব, কাৰণ আজিকালি সমাজখনত বিশেষকৈ তেনেকৈ পাহাৰীয়া অঞ্চলবিলাকত সহজ সৰল মানুহ পাই পেলাই এটা ঠগি খোৱা এটা মনোবৃত্তি আছে আমাৰ মানুহৰে, আৰু সিহঁতক হয়তো আগতে বহুত ঠগিছে। সেইকাৰণে সিহঁতে এতিয়া চাওক, মই আৰু এটা কথা কৈছোঁ, যিখিনি নিজৰ ম্যাদী পাট্টা মাটি মানুহে এতিয়া 1 ইঞ্চি মাটি এৰিবলৈ টান পায়, হয়নে? কিন্তু এতিয়া 600 বিঘা মাটি তেওঁলোকৰ নিজৰ মাটি ম্যাদী পাট্টা হাতীৰ কাৰণে চিৰদিনৰ কাৰণে ডনেট কৰি দিছে, য'ত আমাৰ
এটা শুকান পাহাৰ য'ত আগতে সিহঁতে জুম কাল্টিভেশ্যন কৰিছিলে এটা কমিউনিটি কাৰ্বি কমিউনিটি জুম কাল্টিভেশ্যন কৰিছিলে তাৰ পৰা ইনকামো পাইছিলে কিন্তু সিহঁতে দেখিলে ৰিজাল্টটো যিটো পালে তেওঁলোকৰ দূৰত ঘৰ ভঙাটো কমি গ'ল মানুহ মৰাটো কমি গ'ল তাৰপিছত নিজৰ খেতিডৰাও বাচি গ'ল তে সিহঁতে বুজি দিলে যে আচলতে মানুহ আমি সিহঁতৰ মাটি ল'বলৈ যোৱা নাই সিহঁতক বচাবলৈহে গৈছোঁ আৰু হাতীৰ লগত আগতে সেই একেখিনি জেগাতে মানে হাতীক দেখিলে মানে জাঠি মাৰি দিয়ে ফটকা মাৰি দিয়ে বা ধনু চিয়াৰি মাৰি দিয়ে তাৰ পৰা চেপ্টিক হয় তাৰপিছত সেইটো যেতিয়া পোক ধৰিব মানে কামুৰিব তেতিয়া আহি পেলাই মানুহক এটেক কৰে মানুহক মাৰে বা ঘৰটো ভাঙি দিয়ে কিন্তু এতিয়া হাতীৰ লগত যিটো বন্ধুত্ব হ'ল সেই একেখিনি জেগাতে আগতে হানিখুচি আছিলে এতিয়া খেতি কৰি পেলাই এটা পূজা পাতে তেওঁলোকে পূজা পাতে তাত অলপ খ্ৰীষ্টান ধৰ্মৰ দুজনমান মানুহ আছে তাৰপিছত মুছলিমৰো আছে আৰু হিন্দু আছে প্ৰত্যেকজন খ্ৰীষ্টান ধৰ্মৰ পাদ্ৰীক মাতে মৌলবীক মাতে আমাৰ পূজাৰীক মাতি এটা সৰ্বধৰ্মীয় পূজা দিয়ে আৰু পূজা দি পেলাই সিহঁতে কি কৰে বাবা তোমালোকলৈ খেতি কৰি থৈছোঁ তোমালোকে আমি কৰা ধানখিনি খাই যোৱাহি কিমান এটা চেঞ্জ আগতে ধানটো এক মুঠা খালেও তেহেঁতে মাৰিবলৈ দৌৰাই কিন্তু এতিয়া খেতি কৰে অকল হাতীৰ কাৰণে সেইটোৱে সলিউশ্যন নহয় মানে এইটো এটা টেম্পৰাৰী সলিউশ্যন আমিও জানো ধানটো খুৱাই দিলোঁ সেই সময়টোৰ সলিউশ্যনটো এতিয়া মানে সমাধান হৈছে 80-90খন গাঁও বাচি গৈছে আৰু সেম আমি গোলাঘাটতো কৰিছোঁ সেই একেটা ৰিজাল্টেই আপোনালোকে টিভিটো দেখিছে চাগে কিমান এটা ৰিজাল্ট ওলাইছে আৰু মানে যেতিয়া মানে ৰিজাল্ট ওলালে তেতিয়া সিহঁতে উৎফুল্লিত হৈছে আৰু সিহঁতৰ ম্যাদী পট্টা যি 600 বিঘা মাটি প্ৰথমতে 200 বিঘা দিছিলে 600 বিঘা মাটি গোটেই গাঁৱৰ আমাক নামাতাকে আলোচনা কৰি পেলাই পিছদিনাখন আমাক তেওঁলোকে সঞ্জা দিছে এইখিনিও তোমালোকে কৰা আৰু এতিয়া এটা শুকান পাহাৰ আগতে ছাগলী এটা চৰি থাকিলে আঁতৰৰ পৰা দেখা পাইছিলে এতিয়া গৈ পেলাই আপোনালোকক মই সকলোকে অনুৰোধ কৰিছোঁ সেই জেগাটোলৈ যাব আমি একো কৰা নাই আমি খালি সিহঁতক বুজাই দিছোঁ আৰু সিহঁতেই সকলো কৰিছে সকলো এতিয়া হাতী বন্ধু আৰু এখন বিশাল পাহাৰ এটা তৈয়াৰ হ'ল য'ত আমি অক্সিজেনটো আমি ইয়াতো পাই আছোঁ তেখেতসকললৈ এটা মানে ডাঙৰকৈ চাপৰি এটা দিলে মোৰ নিজৰ মনটোৱে ফূৰ্তি লাগিব আমি ধন্যবাদো জনাব বিচাৰিম তেওঁলোকক যে তেওঁলোকৰ বাবে আমি এনেকৈ এতিয়া এটা ইমান ধুনীয়া ডিছকাশ্যন হ'বলৈ পাৰিছে বিশ্বজিত আপোনাৰ পৰা So what Duruda has said is that there is a complete community engagement because of which this initiative today has become successful. So many villagers have given more than 600 bigha, which is more than 200 acres of land actually. They have given up their own land at a time when people are fighting for land, for elephants, you know, and there is after the paddy is ripe, people from different religions, communities, they come together and then they pray to the elephants that please come and feed on the paddy that we have grown for you. I think that's one of the most unique things that's happening in this country right now. I mean, absolutely. In a time when things are so polarized, it is so heartwarming to see people from all community coming together for such a beautiful initiative and cause, where we totally, I mean, in the truest sense, we are celebrating harmony and being in sync with nature. Yes, Dada. আৰু এটা কথা কওঁ যেতিয়া আমি টঙিত থাকোঁ প্ৰথম বছৰ টঙিত থাকি পেলাই ধানখিনি পকিবলৈ আমি টোপনি ফিল্মখনত দেখিছে চাগে টোপনি খতি মানে অৱস্থা নাই যেতিয়া আমি মেঘনাও আছিলে তাৰপিছত আমাৰ তাৰে দুটা আৰু ল'ৰা আছিলে ৰাজীৱ ৰূপ সিং তেতিয়া আমি দেখিলোঁ ৰাতি প্ৰায় 1টা বজাত মানে জুই লৈ আৰু মানে টৰ্চ মাৰি মানে কোনোবা আহি আছে তাতে এটা অলপ ওচৰতে কাৰ্বি আংলং উগ্ৰপন্থী এৰিয়াও হয় দেখিলোঁ কথা পাতি আহিছে তাৰপিছত আমাৰ এটা ভয় লাগিলে ইমান ৰাতি আৰু এজন মহিলা আছে তেওঁক মানে নমাই দিলোঁ মানে টঙি ওপৰৰ পৰা মানে গছৰ ওপৰৰ পৰা নমাই পেলাই মানে জংঘলৰ ভিতৰত সোমোৱাই দিলোঁ তাৰপিছত চব মানে মুখ বনা ল'ৰা মানে তাৰপিছত অলপ খাই আহিছে মানে লোকেল লিকাৰটো খাইছে তাৰপিছত মোক মানে মোৰ নাম ধৰি পেলাই কৈছে নামিয়া
নামি আহি গৈছে কালিৰ পৰা এইবিলাক বন্ধ কৰিবিনে তেহেঁতৰ মানে অলপ মানে ভঙা ভঙা অসমীয়াত কৈছে তাৰপিছত বন্ধ কৰিবি মানে কৈছে এইবিলাক চব বন্ধ কৰ আৰু নহ'লে তহঁতক মানে কালিৰ পৰা কিন্তু কথা বেয়া আছে এটা আহি পেলাই মুখত এক ঘুচা মাৰিও দিলে আৰু মানে ঘুচা ঘুচি মাৰি একদম মানে পেলাই দিছে মই কৈছোঁ ঠিক আছে মই কাইলৈৰ পৰা নাহোঁ আৰু তাৰপাছত সিহঁতে তাৰপিছত খাই কৰি মানে হেৰি কৰি তাৰপিছত একো বিচাৰিলে এক নাপালে বাৰু তাৰপিছত গুচি আহিলে তাৰপিছত মই ৰাতিপুৱা খবৰ ল'লোঁ ধুনুক ঘানাককৈ কথাটো ওলালে সেইখন গাঁৱৰে ল'ৰা তাৰপিছত মই দিনত লগ কৰিলোঁ লগ কৰি পেলাই যেতিয়া বুজালোঁ গোটেইখিনি কথা তাৰপিছত কৈছে কি ঠিক আছে এবছৰ দিছোঁ আৰু পাছত কিন্তু নহ'ব আৰু যেতিয়া ৰিজাল্টটো ওলালে এতিয়া সেই ল'ৰাকেইটা আমাৰ লগতে এক সমানে কাম কৰে মানে How ahimsa can, lead to more solutions, in a time when we are so intolerant. Dada apuni hetu somot goi eneki iman mane shantire bujhaise aru manukhini je buji paise hetu prove kore je even in today's time if we approach something with peace and with more mindfulness, I think there can be more opportunities for solutions and possibilities. So I mean so we have already seen how difficult his job is, so when you are following a person who is going into such areas, where there are militants and there's also an elephant is such a gigantic species, we have seen Duluda taking his son also, but following such a character and such a story is no joke. So any kind of experiences that you had or Sumita had in this journey would like to share? Actually, one of the most interesting experiences that we had was when the crop was ripe and the elephants were feeding in Hatikuli, and it was pitch dark, and you won't believe it, the elephants were feeding just where you are sitting right now, and Duluda, me, and his team and my team, we were all cooking dinner at that time, and they were just near us. All the elephants, and they were feeding at peace. And then that's when Duluda said that, see, they are there, right there. People say that wild elephants are so violent and they are always, after humans, after cross. But this particular time, at this particular time at night, we are peacefully sitting here cooking dinner and eating almost with the elephants. So that is one of the most it was a goosebumping experience at that time, because we were never so close to wild elephants at that time, till that time. Yeah. Eating with elephants. Eating with elephants. Yeah. So now we'd like to open this for everyone out here. But before that, I'd just like to know from Meghna Bab ki apuni jodi apuna common journey to share kore amiu bahut khini upokito hom karon ki I mean apunar contribution immense ami film khonoto dekhisu apuni tiklak lo ekebare hatir kak chapisege so apunar jodi okoman obhigota share kore প্ৰথমতে ইয়াত উপস্থিত থকা সমূহ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰী সকলোকে মই অভিনন্দন জনাইছোঁ মই সৰুৰে পৰা মোৰ জীৱ জন্তুৰ লগতে ময়ো মানে জড়িত বুলি ক'ব পাৰি কাৰণ মই যেতিয়া মোৰ দেউতা ভেটেনেৰীত কৰিছিলে দেউতাৰ লগতে হাতী ছাতিৰ ট্ৰিটমেণ্টৰ কাৰণেও মই গৈছিলোঁ তেনেকৈ মই হাজবেণ্ডক লগ পালোঁ তাৰপাছত আৰু মই আগৰে পৰা সৰু সুৰা জীৱ জন্তু ৰেস্কিউ কৰিছিলোঁ যেনেকৈ কাছ পাইথন এইবিলাক ৰেস্কিউ কৰিছিলোঁ আৰু কিং কোব্ৰাও ৰেস্কিউ কৰিছোঁ তেনেকৈ লাহে লাহে হাতীৰ লগতো মই হেৰি হৈ আহিলোঁ বিয়া হৈ প্ৰথম 3 মাহৰ পাছতে মই টঙি ঘৰত থাকিবলৈ লৈছোঁ হাতীৰ লগত আৰু 3 মাহ হাতীৰ লগত মই যেতিয়া আছিলোঁ তেতিয়া মোৰ এটা ডাঙৰ এক্সপিৰিয়েঞ্চ হৈছিলে এওঁ তেতিয়া গাঁৱৰ মানুহে মানে মাতি নিছিলে ৰাতি 8টা বজাত তেতিয়া প্ৰায় জোনাক ৰাতি 150 মান হাতীয়ে মানে পথাৰত ধান খাই আছে আৰু মই এটা টঙি ঘৰত মই আছোঁ এওঁ আছিলে এওঁক যেতিয়া মাতি লৈ গৈছে তেতিয়া মোক সুধিছে তুমি পাৰিবা জানো অকলে থাকিব মই বোলো মই পাৰিম টঙিতহে আছোঁ তুমি এতিয়া হাতীৰ মাজে মাজে গাঁৱলৈ যাব লাগিব তুমি যোৱা এওঁ গ'ল তাৰপাছত অলপ পাছতে আৰু মই চাই আছোঁ জোনাক আৰু হাতীখিনি দেখি আছোঁ অলপ পাছতে মোৰ পাছফালৰ পৰা 5টা হাতী আহিছে জংঘল আছে আৰু হাতীকেইটা আহি পেলাই মোৰ টঙিটো ঘেৰি ধৰিছে তাৰপাছত আৰু মোৰ ভয় লাগিছে প্ৰথম তেতিয়া তাৰপাছতে আৰু এটা হাতী আহি পেলাই মোৰ টঙিটো গা খজুৱাইছে মানে মই লৰি আছোঁ এনেকৈ তাৰপাছতে আৰু লাহে লাহে মানে পৰিৱেশটোৰ লগত মিলি পৰিছোঁ মানে
আৰু সৰু হাতী পোৱালি এটা আছে, সেইটো মানে জংঘললৈ সোমাই যায়, এবাৰ ওলাই আহে। সি মানে খেলি থকাৰ নিচিনা আছে। তাক দেখি দেখি মানে মোৰ মনটো ভাল লাগিছে। লাহে লাহে লাগিছে ইমান সময় হ'ল, হাতীখিনিয়েতো মোক টঙিটো ভাঙি দিবও পাৰিলেহেঁতেন, একো কৰা নাই, কিবা এটা বুজি পাইছে। তাৰ অলপ সময় থকাৰ পাছত আৰু হাতীখিনিয়ে তলত ধূলি আছিলে, ধূলি লৈছে গাত, ধূলি আহি মোৰ গাত পৰিছে। মানে মই হাতীটো চুই দিব পাৰোঁ, মানে এনেকুৱা লেভেলত আছে মানে। তাৰ অলপ সময় পাছত আৰু প্ৰায় এঘণ্টা হ'ল এওঁলোক আহিছে, আহি পেলাই দেখিছে হাতীয়ে একে টঙিটো ঘেৰি ৰাখিছে। তাৰপিছত এওঁলোকে চেণ্ডেল খুলি পেলাই পুৰা এটা চাউণ্ড কৰিছে, লাহেকৈ হাতীকেইটা পথাৰলৈ তেতিয়া নামি গৈছে। সেইটো মানে মোৰ এটা ডাঙৰ এক্সপিৰিয়েঞ্চ হৈছে। আৰু তেতিয়া মই নিজে ভাবিছোঁ হাতীখিনি ইমান সময় যে মোক ঘেৰি ৰাখিলে কিয়, মানে অকল এনেকুৱা এটা জংঘল পাহাৰত মই অকল মহিলা হৈ পেলাই পাহাৰটোত থকাৰ কাৰণে সিহঁতে মোক মানে প্ৰটেকশ্যনহে দি আছিলে। সেইটো মোৰ লাইফৰ মানে এটা বহুত ডাঙৰ এক্সপিৰিয়েঞ্চ আছিলে। খুবেই ভাল লাগিছে। তেনেকৈ কৰি গৈ আছোঁ প্ৰতি বছৰে, আজি 5টা বছৰ হ'ল। তেনেকৈ গোলাঘাটতো কৰিছোঁ। তাৰপাছত মোৰ বেবী এটা হ'ল, সিও তাক 3 মাহৰ পৰা মই তাক লৈ গৈছোঁ। আৰু এতিয়া তাৰ 20 মাহ হৈছে। এইবছৰো এতিয়া হাতীৰ লগত টঙিত থাকিবলৈ হ'লে সিও যাব। So this story reminds me of a Galpara Lokagit called Hostir Kanya. You know how the whole idea of Hostir Kanya developed, and how the lady who was crying, মানে কেনেকৈ কান্দি আছিলে সেই নৈ পাৰত, তাৰপাছত হাতীখিনি কেনেকৈ তাইক লৈ গৈ তাইক মানে হাতী ৰাণী কৰি দিলে। চ' আমাৰ মানে সেই ফ'কলৰতো তাৰমানে এনেকুৱা ধৰণৰ আমি আভাস পাওঁ কাহিনীৰ। আৰু আজি আপুনি মানে এটা মানে জিতা জাগতা মানে example of how actually elephants honor the presence of human, or for the fact presence of any living being. কিন্তু আমি কেতিয়াবা সেই বস্তুটোক একনলেজ নকৰোঁ। আচলতে সিহঁতে মানে সংঘাত অকণো নিবিচাৰে, একদম আমিহে সংঘাত সৃষ্টি কৰোঁ। যেতিয়া মানে সিহঁতৰ নিজৰ অস্তিত্বটো ৰক্ষা কৰিবৰ কাৰণেহে সিহঁত যুঁজিবলৈ যায়, বিশেষকৈ সিহঁতৰ পোৱালি থাকে। সঁচাকৈ বিউটিফুল। A big round of applause please. Mike. We also have Pramod Kolita here with us, a conservationist who has worked immensely in the Deepor Bill area. So thank you, Dada, for coming here to be a part of this. Can you give the mic to him so that Please, to Pramod. Yeah. So Pramoda, আপুনি আপোনাৰ যিখিনি কনজাৰভেশ্যন কৰি আছে দীপৰ বিলৰ ছাইডত, যদি অকণমান can you please tell us about your conservation efforts in your area? Actually, যেতিয়া আমি ধৰ এনেকুৱা য'ত হাতী আহে বা এনেকুৱা ঠাইত আমি থাকোঁ, এটা আমাৰ এটা ৰিলেশ্যনেই হৈ যায় যে এইটোৰ প্ৰতি আমি কি ধৰণে সহবাস কৰোঁ, কোএক্সিষ্ট কৰোঁ। আৰু যেতিয়া সময়ৰ লগে লগে বস্তুবিলাক পৰিৱৰ্তন হয়, সেই পৰিৱৰ্তনটো যেতিয়া চকুৰ আগত বেছিকৈ হৈ ধ্বংসৰ ফালে বেছি গতি কৰে, তেতিয়া আমাৰ মনত মানে এটা আঘাত মানে জন্মে। আৰু তেতিয়াই কিছুমান বস্তু মনলৈ আহে, কেনেকৈ বস্তুবিলাক মানে সমস্যাবিলাক সমাধান কৰিব পাৰি। যেনেকৈ দুলুদাই ক'লে, কেতিয়াও হাতীয়ে কেতিয়াও সংঘাত নিবিচাৰে। হাতী নহয়, যিকোনো জন্তুৱে কেতিয়াও সংঘাত নিবিচাৰে, যেতিয়ালৈকে সিহঁতক মানে একদম বাধ্য কৰা নহয়। আৰু হাতীটো ইমান জেণ্টেল, প্ৰতিটো বস্তুৰে আভাস আগতীয়াকৈ পায়। সিহঁতৰ মানে যিকোনো, সিহঁতে যদি কোনোবা মানে ছিগনেল এটা হাতী দিব খোজে, ইমান হেৰিকৈ দিব পাৰে মানুহে গমেই নাপায়। এনেকুৱা চাউণ্ড কিছুমান সুৰেদি মানে ক্ৰিয়েট কৰিব পাৰে, মানে প্ৰতিটো ভাৱ ভংগী বা যিটো বিহেভিয়াৰ হাতীৰ তো বিভিন্ন ক্ষেত্ৰত বেলেগ বেলেগ হয়। যেতিয়া সিহঁতে বিপদৰ শংকা পায় তেতিয়া চাউণ্ডটো বেলেগ হয়, যেতিয়া সিহঁতে মেৰিবিলাক মাতিব লগা হয় তেতিয়া সিহঁতৰ হেৰিটো বেলেগ হয়, আৰু যেতিয়া ওচৰত মানুহ থাকে তেতিয়া আকৌ সিহঁতৰ হেৰিটো বেছি হয়। আৰু যেতিয়া খঙাল হয় হাতী, তো যেতিয়া কাণ দুখন যেতিয়া নামাৰিব, পূৰা কাণ দুখন মানে ষ্টেট হৈ থাকিব, মানে আমি গম পাওঁ যে হাতীটো খেদিব মানুহ। তো তাৰ আগতে আমি কি হৈ থাকিব লাগিব, এলাৰ্ট হ'ব লাগিব। তেনেকুৱা বিভিন্ন কথা আছে, যিটো যেতিয়া ক'লে যে ওচৰত যেতিয়া থাকি আপোনালোকে ভাত খাই থকাৰ কথা ক'লে, এনেকুৱা যেতিয়া আমি হাতীক ফ্ৰেণ্ডলি বিহেভিয়াৰ কৰিম, ফ্ৰেণ্ডলি বিহেভিয়াৰ মিনছ এনেকুৱা নহয় যে হাতীটোক লাৰিব যাম। তো এটা আমাৰ যিটো ৰেচপেক্ট, তো এটা হেৰিলৈকে আমি চাই যেতিয়া হাতীটো সদায় থাকোঁ, একো ডিষ্টাৰ্ব নকৰোঁ। যেনেকৈ হাতীৰ ওচৰত এটা বগলী যদি থাকে বা ওপৰত যদি বগলী এটা উঠি থাকে, হাতীটোৱে একো নকৰে। কিন্তু মানুহ এটা এনেকুৱা কিছুমান অঞ্চলত য'ত মানুহটো যোৱাৰ পিছত মানুহটোক বিচাৰি ফুৰে। ডিফাৰেঞ্চটো তাতে, যেতিয়া বগলীটো ওচৰত থাকে, হাতীটোক কেতিয়াও সি ওচৰত থকাৰ পাছত বগলীটো কেতিয়াও ক্ষতি কৰা নাই বুলি ইয়াৰ এটা বিশ্বাসটো আহি যায়। তো ঠিক তেনেদৰে আমিও যদি ধৰ হাতীক এনি টাইম ধৰ শিলগুটি দলিয়াম বা হেৰি কৰিম, তেতিয়া হাতী অভিয়াছলি গম পাব যে ই মোৰ শত্ৰু। যেতিয়া যিটো ফ্ৰেণ্ডলি বিহেভিয়াৰ, যিটো ধৰ
মানে তাত ধান খাই আছে, ওচৰৰ পৰা চাই আছে, একো কৰা নাই দেখো, আজি কৰা নাই, কালি কৰা নাই, পৰহি কৰা নাই, তেতিয়া গম পালে যে মানুহকেইটাতো আমাক একোৱেই নকৰে। তো তেতিয়াই হাতী মানুহক খেদিব মানে কমাই দিয়ে। আৰু যেতিয়া আমি বেছি হাতীক মানে খেদিম, বা হাতী খেদাৰো বহুতবিলাক পদ্ধতি আছে, যেতিয়া আপুনি ইফালৰ পৰাও হাতী খেদে, সিফালৰ পৰাও হাতী খেদে, ইফালৰ পৰাও হাতী খেদে, তেতিয়াই হাতী কি হয়, মানুহৰ ঘৰ ভাঙে। কিন্তু হাতী কেতিয়াও নিজে ঘৰ কেতিয়াও নাভাঙে, মানুহৰ ভুলৰ কাৰণে হাতী ঘৰ ভাঙে। কাৰণ হাতী খেদাৰ যিটো মানে যোনে হাতীৰ ওচৰত থাকে বা সেই বহুতে জানে ধৰ হাতী কেনেকৈ আমি খেদিব লাগিব, কোন চাইডে জাষ্ট হাতী যেতিয়া আপুনি থিয় হৈ থাকে, যেনেকৈ ক'লে চাকি জ্বলাই থাকলে বোলে হাতীটো নাই। তো হাতীক আমি ইমানখিনি মানে পুচ আপ কৰিব লগা মানে ইমান নহয় যে শিলগুটি দলিয়াই বা জোং মাৰি বা হেৰি কৰাৰ এনেকুৱা কথা নাথাকে। তো ঠিক এনেকৈ দীপৰ বিলৰ যিটো প্ৰসংগ, দীপৰ বিলত মানে মেইনলি আমাৰ যেতিয়া মোৰ বেয়া লাগিছিলে যেতিয়া প্ৰথম ৰেলৱে ট্ৰেকত 2004 চনত হাতী মৰিছিলে, মানে দীপৰ বিল আৰু কামাখ্যা যিটো দীপৰ বিলৰ ফালে গৈছিলে, তেতিয়া আমি ট্ৰেইন অৱৰোধ কৰি প্ৰথম আমি স্পীড লিমিটটো হেৰি কৰাৰ কাৰণে কৰিলোঁ। এতিয়া মানে দীপৰ বিলত ট্ৰেইনৰ স্পীড লিমিট 30 পাৰ মানে আৱাৰ কিলোমিটাৰ। তাৰপাছত এনেকৈ চলি আছে। পাছত 2013 চনলৈকে দীপৰ বিলত 14টাকৈ হাতী মানে ৰেলে কাটিলে, মানে স্পীড লিমিটৰ কাম কৰা নাই। তাৰপাছত আমাৰ গাঁৱতে কিছুমান কমিটি পাতিলোঁ। কমিটি পতাৰ পাছত এই কমিটিৰ গাঁৱৰ মানুহখিনি কি কৰে, এতিয়া হাতী যেতিয়া পাহাৰৰ পৰা আহে, হাতী পাহাৰৰ পৰা অহাৰ লগে লগে ফৰেষ্টৰ মানুহক খবৰ দিয়ে। ফৰেষ্টৰ মানুহৰ তাতে যিহেতু ৰেলৱে ক্ৰচিঙৰ গেট থাকে, ৰেলৱে ক্ৰচিঙৰ গেটত খবৰ দিয়ে। ৰেলৱে ক্ৰচিঙৰ গেট মেনে আকৌ ষ্টেচন মাষ্টাৰৰ পৰা ড্ৰাইভাৰলৈকে গম পায় বোলে ওচৰত কি আছে, ৰেলৱে ট্ৰেকত হাতী আছে। এতিয়া 2014 পৰা এতিয়ালৈকে মানে এটা হাতী মানে হেৰি হৈছে, মানে হাতীৰ যিটো হেৰি কমি গৈছে। কিন্তু শেহতীয়াভাৱে কি হৈছে, এটা ৰেলৱে ট্ৰেকতে ইমান খেতি হোৱাৰ পাছত আকৌ এটা ৰেলৱে ট্ৰেকৰ মানে প্লেনিং কৰিছে। প্লেনিং কৰি অলৰেডি কাম কাজ আৰম্ভ কৰিছিলে। কিন্তু সেইখিনি সময়ত আমি কি কৰিলোঁ, যিদিনা প্ৰথম মিটিং এখন হৈছিলে ফৰেষ্টৰ লগত ৰেলৱে আৰু ৰেভিনিউ, তো তাত আমি ৰাইজৰ মানুহ গুচি গ'লোঁ কেইজনমান। গুচি যায় যেতিয়া মই তেখেতসকলক কুৱেশ্যন কৰিলোঁ, তেতিয়া তেখেতসকলে ক'লে আমি কি হাতীৰ কাৰণে আণ্ডাৰপাছ বনাম, মানে টাৰ্নেল বনাম। যেতিয়া টাৰ্নেলৰ খবৰ ল'লোঁ কেনেকৈ কি বনাব, মানে আপুনি যদি দীপৰ বিলত যায়, দুয়োটা ৰেলৱে গেটৰ মাজত যিখিনি ৰাণী ৰিজাৰ্ভ ফৰেষ্ট আছে, সেই ৰিজাৰ্ভ ফৰেষ্টৰ মানে সেই অংশটো সিহঁতে টাৰ্নেল বনাব, হাতী ওপৰেদি আহিব আৰু টাৰ্নেল দি কি যাব মানে ট্ৰেইন যাব। তেতিয়া হাতীৰ মানে ইমান এটা হেৰি নহয়। কিন্তু মেইন কথা টাৰ্নেলটো বনাব কেনেকৈ, তেতিয়া আমি সুধিলোঁ। তেতিয়া তেখেতসকলৰ প্লেনিংটো এনেকুৱা আছিলে যে পাহাৰখন কাটিব, পাহাৰখন কাটি টাৰ্নেলটো বনাব, তাৰ ওপৰত তাত মানে আৰ্ট ফিলিং কৰিব, তাৰপাছত গছ ৰুব, গছ ৰুই তাত গছ হ'ব, তাৰপাছত হাতী আহিব। তেনেকুৱা ধৰণৰ এটা প্লেনিং লৈ তেখেতসকলে হেৰি কৰিছিল। কিন্তু আমি সেইটো কি কৰিলোঁ, বাধা কৰিলোঁ, প্ৰটেষ্ট কৰিলোঁ। যেতিয়া গাছবিলাক কাটিব গৈছিলে, মাৰ্কিং কৰিব গৈছিলে, আমাৰ তিৰোতাবিলাকে সিহঁতক খেদিলে। তেতিয়া সেই ভয় খাই নাহিলে, ছাৰ্ভে কৰিব নিদিলোঁ। তাৰপিছত নেক্সট এতিয়া যেতিয়া আমি বিভিন্ন সময়ত প্ৰটেষ্ট কৰিলোঁ, আমাৰ লগত অৰ্ঘদীপ, সুপ্ৰিয়া, বহুতখিনি আছে, সিদ্ধাৰ্থ আছে, সকলোৱে মানে এটা মানে ছ'চিয়েল মিডিয়া হওক, আমাৰ বিভিন্ন প্ৰগ্ৰেম হওক, সেইটো এটা এৱাৰনেছ বা এটা হেৰি কৰিলোঁ। কৰাৰ পাছত এতিয়া শেহতীয়াভাৱে এটা মানে ঠিক আমি বিচাৰি আছিলোঁ কি ৰেলৱে ট্ৰেকটো শ্বিফটিং হওক নৰ্থ ছাইডে। এইটো কেবিনেটতো সিদ্ধান্ত হ'ল। হোৱাৰ পাছত কি ক'লে, ৰেলৱে এটা আকৌ হেৰি কৰিলে যে মানে কষ্ট যিটো ফেক্টৰ, সেইটো সিহঁতে মানে বহুত চালে। চোৱাৰ পাছত এতিয়া শেহতীয়াভাৱে এটা প্ৰপ'জেল দিছে কি এলিভেটেড, মানে গোটেই যিটো এক্সিষ্টিং ৰেলৱে ট্ৰেক সেইটো উঠি যাব, উঠি যায় মানে এতিয়া দীপৰ বিলৰ ৰেলৱে ট্ৰেকটো কি হ'ব, এলিভেটেড মানে ব্ৰিজ হ'ব, ব্ৰিজ হৈ তলেদি মানে হাতীকেইটা যাব। তো সেইটো কিমান দূৰ ছাকচেছ হয় সেইটো গম নাপাওঁ, কিন্তু এটলিষ্ট এটা বস্তু কি হাতী ব্ৰিজত নুঠে। থেংক ইউ দাদা। তো সেইটো অলপ কিছু হেৰি হ'লেও মানে কমিব আগতকৈ। কিন্তু এতিয়া বহু ক্ষেত্ৰত দেখা যায় যে যিটো কৰিডৰ বা হাতী অহা যোৱা পথবিলাকৰ সেই এটা ইছ্যু চলি আছে। তো সেইটো লাগি আছোঁ কিমানখিনি কনভিন্স কৰিব পাৰোঁ। মানে আমি কথাটো হ'ল কি, আজি দীপৰ বিল হওক বা দুলদাহঁতৰ যিবিলাক অঞ্চল বা মানে বাকী যিবিলাক অঞ্চল, আজি আপুনি ভাবিব নোৱাৰে যে আমাৰ ঘৰৰ অলপ যিখিনি জাবৰ, সেই জাবৰৰ কাৰণে হাতী মানুহৰ সংঘাত বাঢ়ি গৈছে। আপুনি ভাবিব নোৱাৰে, কাৰণ গুৱাহাটীৰ আমাৰ যিবিলাক জাবৰ, সেই জাবৰবিলাক গৈ ক'ত পৰে, দীপৰ বিলত ডাম্পিং গ্ৰাউণ্ডত পৰে। দাদা আমি চাগে এইখিনি আৰু ভালকে পিছত কথা পাতিব পাৰিম। আমি এতিয়া অকণ ষ্টুডেণ্টছৰ পৰা অকণমান সোধোঁ, আমি বাহিৰত আমি ভালকে ডিছকাশ্যনটো কণ্টিনিউ কৰিব পাৰিম। আমি টাইম লিমিট এটা আছে। অ'কে, চ' থেংক ইউ দাদা। ঠিক আছে, ধন্যবাদ।
So any questions from the students? Teachers are Teachers also, here. yeah. And all the other guests who are here. Yes. And before you, yeah, there's a question, there's a hand raised. And by the time the mic reaches to him, I just like to say that those who are watching us live and also those who are here at this point of time, this is very important to understand what these two people are talking about or saying. আমি আমাৰ যদি নিজৰ ল্যান্ডটোৰ প্ৰতি যদি সজাগ নহওঁ খালি খালি এনেকে ঘাম মুছুতে যাব দিনটো দেই প্লিজ question. Good afternoon, Biswajit sir. We all liked the short film that you showed to us, the Caretakers. So, on behalf of the Bora College students, we would like to ask, what are your thoughts on preserving the elephants for the future generations? Not in Assam, but Yeah, a little louder. Thank you. okay. We'd like to ask, what are your thoughts on preserving the elephants not only in Assam but to the global level also? Sir? That's it. Okay. In the global level. I think this is a very good question because as a filmmaker, there's a human-elephant conflict all over the world. You know, there's a conflict in the Karnataka state of India. You know, there is a conflict in North Bengal. So in India itself, there are many other parts where there is human-elephant conflict because of many other reasons. So what Duluda has done in Assam, he has kind of given one solution for addressing the conflict in Assam. And I have made a film on him. Now my plan is to take this film and show it to other parts of India where the human-elephant conflict exists in other parts as well. You know, and so that through the film, if they see, they don't have to kind of implement the same idea that Duluda is, because the conditions may not be same everywhere, you know, but they can at least get inspired that one man along with the community, that they are working towards, you know, reducing this conflict. So if in other parts also they can work with the community and you know, create an awareness that, you know, you should not attack elephants and you should not, you know, and treat them in a different light, with a different kind of respect, then I think I'll be successful as a filmmaker, he'll be successful as a conservationist, and I think you as audience, you know, you have a very important role because then you can spread this message also. Like this film you can share with your friends. Even if you don't share the film, you can tell that, you know, there's something happening like this in Assam itself, which we did not know. I did not know about this initiative till I met him, you know, but the initiative is there till since 2019. So it's been 4 years now. So, you know, I have got to know about it only in the last year. So maybe you can help spread, you know, this thing so that, you know, people, the main thing is awareness, you know, awareness about the conflict, awareness about possible solutions that can be offered. And once you talk with the community, you know, they will also give us solutions because they have been here more than, you know, our city dwellers, you know, we only go to the villages and we feel that, you know, we can do something here. But, you know, the people who are living in the villages, they know about that particular land more than us. So you should actually work with them and then only this can go forward. And also, I think it is very important to understand the fact that people or human beings are equally part of the ecosystem, right? So there cannot be us and them. It has to be an effort where collective measures has to be taken and devised. Now, there's no us and them for sure. আমি সব একেই হয় মানে ইয়াতে হাতী কিবা বেলেগ আমি বেলেগ সেই বস্তুটো তেনেকে ভাবিলে কেতিয়াও আমি সলিউশনস চাগে বিচাৰি নাপাম Coexistence is the only way forward. Any other questions? মই জানিব বিচাৰিম যেহেতু এইটো ধৰ ধানখিনি খোৱাৰ সময়ত বা সেইখিনি সময়ত এটা টেম্পৰাৰী ধৰ মানে ডাইভাৰশ্যন হয় এতিয়া ধৰ এটা হাতী এটা ডাঙৰ হাতীক ধৰ প্ৰায় 1 কুইণ্টলৰ পৰা 2 কুইণ্টল প্ৰায় 100 কেজিৰ পৰা 200 কেজি ডেইলি খাদ্য লাগে এতিয়া আমাৰ মানুহক লাগে 1 কেজি তো 1 কেজি লগা মানুহে জীৱনটোৰ কাৰণে কিমান সংগ্ৰাম কৰিব লগা আমাৰ হৈ আছে আৰু এটা হাতী যেতিয়া ডেইলি 100 কেজিৰ পৰা 200 কেজি মানে খাদ্য লাগিব তো কিমান সংগ্ৰাম বা কিমান ঠাইৰ প্ৰয়োজন হ'ব তো সেইটো আমি আজি অনুভৱ কৰিব লাগিব আৰু মই মানে দুলুদাৰ পৰা জানিব বিচাৰিম এইটো পাৰ্মানেন্ট সলিউশন যেটো আমাৰ হাতী মানুহ সংঘাত এটাতো শিকাৰীটো আছে তো সব শিকাৰীৰ কাৰণে মানে গাঁৱত বেছিকৈ আহে তো সব সাইডে বা মেঘালয় বৰ্ডাৰৰ যেটো এৰিয়া আছে আমাৰ হিফালৰ যিবিলাক এৰিয়া আছে তো মানে হাতীৰ মানে গাঁৱৰ যিবিলাক অঞ্চলে তাৰ ওচৰত থাকে হাতীগিলা বেছি সেফ অনুভৱ কৰে কাৰণ এই শিকাৰীৰ পৰা বাছৰ কাৰণে
মানে ধৰ এখন গাঁৱৰ ওচৰৰ পৰা হাৰ্ডলি 2-3 কিলোমিটাৰ ভিতৰত হাতীকেইটা মানে থাকি নিজকে ছেফ অনুভৱ কৰে। কিন্তু প্ৰশ্ন হয় যে এটাতো চিকাৰীৰ প্ৰব্লেমটো মই আপুনি সমাধান কৰিব নোৱাৰোঁ। বাকী কেনেকুৱা ধৰণৰ পদক্ষেপ আকৌ গ্ৰহণ কৰিলে, যেনেকুৱা আপোনাৰ কেকবা কথা ক'লে, কেকবা এনেকুৱা হয় যে যিবিলাক মানে বেছি ড্ৰাই জেগাত ইমান ভাল এটা নহয়, কাৰণ গছ বেছি য'ত থাকে বা ঠাণ্ডা অলপ জেগাত বেছি য'ত থাকে তাত মানে বেছি হয়। তো এনেকুৱা ধৰণৰ কিছুমান উদ্ভিদ আছে যিবিলাক ধৰ আমি মানে কৰিব পাৰোঁ। এট দ্য ছেম টাইম আমি কিছুমান মানে গভৰ্ণমেণ্টক তেতিয়া আকৌ প্ৰপ'জেল দিছিলোঁ, মানে যিবিলাক ধৰ পাহাৰৰ ভিতৰত যিবিলাক নিজৰা বা কিছুমান এনেকুৱা খুলি থাকে, আমি খুলি বুলি কওঁ, বা ভিতৰুৱা অঞ্চলত য'ত মানে ৱাটাৰ ৰিজাৰ্ভ হিচাপে আমি যদি ৰাখিব পাৰোঁ, ৱাটাৰ ৰিচাৰ্ভ অলপ পিটনি টাইপ হ'ব, তাত তৰা গাছবিলাক বা এনেকুৱা ধৰণৰ হেৰিবিলাক হ'ব। তো তেনেকুৱা ধৰণৰ সমস্যা মানে কথাৰে বা এনেকুৱা ধৰণৰ কাম কাজেৰে এইটো সমাধান হ'ব বুলি আপুনি ভাবে নেকি? ভাল কুৱেশ্যন সুধিছা। আচলতে আমি যিখিনি কৈ আছোঁ, এই ধান যিটো খেতি কৰিছোঁ, ধানৰ যিটো ছিজনত হাতীয়ে মানে পেটত ভোক নাথাকক লাগিলে কিন্তু ধান খাবলৈ যাবই। সেইটো এটা মানে হাতীৰ এটা মানে আকৰ্ষণ কৰাৰ এটা ধানটো অতিকৈ প্ৰিয়। স্মেলটো পালেই মানে ধান নোখোৱাকৈ থাকিব নোৱাৰে। সেইকাৰণে টেম্পৰাৰী চলিউশ্যনৰ কাৰণে আমি ধানৰ সলনি ধানেই কৰি দিছোঁ। যিখিনি পাহাৰ তলিতে মানে মানুহে 15 বছৰ ধৰি খেতি কৰা বাদ দিছিলে, আৰু সেইখিনি ধান খেতি আমি পাৰ্টকৈ এমাহ ৰখাই দিব পাৰিছোঁ। আৰু সেইখিনিৰ ফলত কি হৈছে, ইমিডিয়েট মানে যিখিনি কনফ্লিক্ট মানে 99% মানে নাইকিয়া হৈ গৈছে। আৰু এতিয়া টেম্পৰাৰী চলিউশ্যন এইটো যে, আৰু পাৰ্মানেণ্ট চলিউশ্যনৰ কাৰণে আমাৰ পাহাৰবিলাক যিবিলাক, আৰু হাতীৰ মেইন খাদ্য হ'ল গ্ৰাছ, ঘাঁহজাতীয় উদ্ভিদেই হ'ল হাতীৰ খাদ্য। বিশেষকৈ এতিয়া পাহাৰত মানে অকল বাঁহ খাই থকাৰ ধৰণেই হৈ আছে। আৰু কিছুমান ইনভেচিভ স্পেচিছে লালটানা বা সেইবিলাকে কিছুমান এই ঘাঁহজাতীয় গছবিলাক আৱৰি ধৰে। সেইটো এটা আমাৰ মানে প্ৰব্লেম, সেইটো এটা আমাৰ থ্ৰেড হয়। আৰু এতিয়া যদি আমি য'ত মানে মানে বাঁহটো হ'ব, তেনেকুৱা জেগাত যদি আমি ভৰপূৰ পৰিমাণে বাঁহ খেতি কৰিব পাৰোঁ, তাৰ লগতে এতিয়া মই কাজিৰঙালৈ গৈ থাকোঁতে মুখত মানে কুঁহিয়াৰ নিচিনাকৈ হাতী এটাই লৈ গৈছিলে, আৰু যেতিয়া সেইডাল পেলাই থৈ যোৱাৰ পাছত মই ৰৈ পেলাই চালোঁ, সেইডাল চাগে কুঁহিয়াৰে হ'ব। মই এনেকৈ তুলি চালোঁ, কুঁহিয়াৰ নহয়চোন। তেতিয়া মই খবৰ ল'লোঁ, আৰু তেতিয়া গম পাইছোঁ যে এডাল নেপিয়াৰ। আৰু এডাল যেতিয়া হাতীয়ে খাইছে, তেনেহ'লে অকণমান হাতী থকা জেগাতে ৰুই দিওঁচোন বাৰু। মানে পৰীক্ষামূলকভাৱে আমি এবিঘামান কৰিলোঁ। তাৰপাছত এতিয়া প্ৰত্যেক বছৰে আমি 2.5 লাখকৈ নেপিয়াৰ ৰুই আছোঁ এতিয়া। আৰু নেপিয়াৰ এটা ভাল কথা, নেপিয়াৰজোপা উঘালি নাখায়। হাতী এটা ভাল লক্ষণ, হাতীও জানে যে আমি যদি উঘালি খাই দিওঁ তেনেহ'লে আমি নেক্সট টাইম আৰু খাদ্যটো নাপাওঁ। তাৰ আগটো ছিঙি পেলাই খাই থৈ যায়, তাৰপিছত আকৌ এসপ্তাহৰ পাছত আকৌ ঘূৰি আহে, আগটো আকৌ গজি থাকে। ঘাঁহবিলাকো তেনেকুৱা, যিবিলাক ঘাঁহবিলাক কিছুমান উলুখেৰুটো খায়, সেইবিলাক মানে উঠাই নাখায়, সেইবিলাক আগটো ভাঙি যায়, তৰা আগবিলাক ভাঙি খায়। আমি তৰাও যদি আমি ভৰপূৰ পৰিমাণে লগাই দিওঁ, কিছুমান দল ঘাঁহ থাকে, সেই দল ঘাঁহ যদি য'ত নাই আমি নি পেলাই অলপ পেলাই দিলে সেইখিনি স্প্ৰেড হৈ যাব, হাতী খাব পাৰিব। আমি ঘাঁহজাতীয় আমি নেপিয়াৰ লগালোঁ, তাৰপিছত কুম্ভীৰ, ঔটেঙা খায়, জেকফ্ৰুট, কঁঠাল এইবিলাক খায়। আমি যিবিলাক মানে হাতীৰ খাদ্য আমি প্ৰচুৰ পৰিমাণে যদি লগাওঁ মানে কি, আমি মানুহ জাতিটোৰ ভিতৰত মানে পাহাৰৰ ভিতৰত সোমাই গ'লে অট'মেটিকলি সকলো বস্তু নাইকিয়া হৈ যায়, কিন্তু জীৱ জন্তু চলা ফিৰা কৰিলে আকৌ নতুনকৈ এখন মানে সেউজীয়া পাহাৰলৈ কনভাৰ্ট হয়। গতিকে আমি একো কৰিবই নালাগে, নিজেই হ'ব। যেনে চৰ্দাৰ যাদৱ পায়েংদেৱে কৈছে, আমি গছ কাটিব নালাগে, গছ নিজে হ'ব। এইটো কথা শুদ্ধ। আৰু আমি য'ত একো নাই তাত আমি অলপ যদি ৰুই যাওঁ, তেনেহ'লে আমি মানুহে যদি একো নকৰোঁ তেনেহ'লে স্প্ৰেড হৈ যাব, আৰু হাতীয়ে প্ৰচুৰ পৰিমাণে খাদ্য পাব, আৰু এইটো এটা পাৰ্মানেণ্ট চলিউশ্যন হিচাপে কাম হ'ব। আৰু নেপিয়াৰটো এইটো কথা, নেপিয়াৰটো বাৰু আমাৰ লোকেল ঘাঁহ নহয়, আৰু সেইটো বগাইও নাযায়, মানে বগাই নোযোৱা এটা ঘাঁহ হয়। নেপিয়াৰটো লগাব পাৰে, আৰু নেপিয়াৰটো খালে মাইকী হাতীবিলাকৰো পুষ্টিক পাব, পোৱালীবিলাকো গাখীৰ পাব। নেপিয়াৰটো খুব এটা ভাল, আমি যাত লগাই আছোঁ ভাল ফল পাইছোঁ। গতিকে সেইবিলাক লগাই চাব পাৰা। থেংক ইউ।
Any last question from the audience? And bapre bahut hath uthise. Dada apuni decide karo kak dibo mic to. Maybe you can listen to all the questions. Okay, first of all, it's an honor to have you all here. So actually, I have a question, but before I want to state something that, as we know, sir is not officially working for the Forest Department of Assam, but still he is doing a very great job. And and I think that only by doing that job by working with a team, that won't solve the problem actually. What we need actually is the focus, that like we need to show the whole world that we are doing it, because that by only that way the awareness will be spreaded all over the world. Back some days we all heard about an elephant Jayamala. So if that was I guess she was in a temple in Tamil Nadu. So like that was like spread like a wildfire, like everyone was talking about her, like everyone told that bring her back to her place, treat her properly and all. But as we like as the time went by, the news like became faded by the time, and we actually don't know where now Jayamala is and what she is doing, how is she being treated and all. So like the fact that the Jayamala was there, she was getting a harsh treatment, and the media was focusing on that news too, and that's a great news. And as our Mr. Dulu Bora sir is doing a great job, and our Biswajit the sir and team is focusing that work is a great job too. Like this partnership is much needed in our society to solve a problem properly. But I want to ask that there are not only this human-elephant conflict that are like our problematizing the things of nature. Like there are many things that, as our sir said, like the train also killed elephants, and there are like elephants get killed by electric wires and all. So I'm asking, like Mr. Bora sir is doing all these things independently by his own, and you all are filmmakers, are independent filmmakers. But I guess like if government involved in this system and wants to do something, so I would like to ask, or I would like to actually request that what our government will try to do about this. Are there any approach from your side to government to solve this problem correctly or in a more efficient way? And the forest department is also working towards mitigating this conflict. The forest department also works with Duluda, and they work together. When the he was calling the forest department and saying, we are the elephants, for the elephants we have done this paddy, it's ready, so will you please come and help us? And they did come. The forest department also gave them the solar fencing also. So that's also they provided them. So forest department is continuously working with the local people in whatever areas, like with Pramoda also, he's trying to convince the government that this should not be done, the train line should not be here. So it's constantly a collaboration between the government to the department and the local people and local conservationists. So yeah, definitely it's there. Certainly, and I guess like if government do some workshops in like our colleges and all, there will people get benefited in much efficient way, I guess. And I congratulate you all for this huge step, and it's like maybe a small step for you all, but I guess it's a huge step for our mankind. So like congratulations to you all, and thank you. Thank you. And we need more people like you who can question. See, election is not far, so you have to ensure that you ask the right question when you go and give your vote. These are certain questions that there has to have some political will if you really want some systematic change. So you people hold a lot of responsibility in that area. To wrap the event right now for the online audience, so we can continue this discussion. I am here, Duluda is also here for some more time. So so maybe we can stop the live, and I would like to thank all our live audience who were a part of this event and the screening, and also staying for the panel discussion. So thank you for being with us, and also thank you to everyone here also present for being a part of the screening and the discussion. Thank you so much.